Do it. Past few seconds. আজি এগৰাকী এনে শিক্ষাগুৰুৰ বিষয়ে কম যিগৰাকী গুৰুৱে শিক্ষাদান নকৰালৈকে মানসিক প্ৰশান্তি লাভ নকৰে। নিজে আহৰণ কৰা জ্ঞানৰ ভাণ্ডাৰটো উঠি অহা প্ৰজন্মৰ মাজত বিলাই দিয়াটোৱেই তেওঁৰ ব্ৰত। সেয়েহে চাকৰি জীৱনৰ পৰা অৱসৰ গ্ৰহণৰ পাছতো ছাত্ৰ ছাত্ৰীক বিনামূলীয়াকৈ শিক্ষাদান কৰি আহিছে এইগৰাকী শিক্ষাগুৰুৱে। ব্যতিক্ৰমী আদৰ্শনীয় শিক্ষাগুৰুগৰাকীৰ নাম যোগেন্দ্ৰনাথ দত্ত। যোগেন্দ্ৰনাথ দত্তৰ ঘৰ নাৰায়ণপুৰৰ পানবাৰীত। নাৰায়ণপুৰৰ মাধৱদেৱ কলেজিয়েট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত অধ্যক্ষ যোগেন্দ্ৰনাথ দত্ত 2007 চনত চাকৰি জীৱনৰ পৰা অৱসৰ গ্ৰহণৰ এবছৰ পূৰ্বেই দত্তই থিৰাং কৰিছিল যে জীৱনৰ বাকী সময়ছোৱাতো তেওঁ শিক্ষাৰ্থীসকলৰ মাজত জ্ঞান বিলাই যাব। সেয়েহে পেঞ্চনৰ ধনৰ একাংশৰে এটা কোঠালী নিৰ্মাণ কৰি তেওঁ নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক ইংৰাজীৰ পাঠদান কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। বিশেষকৈ ইংৰাজী ব্যাকৰণৰ পাঠদান আগবঢ়াই আহিছে শিক্ষাগুৰু যোগেন্দ্ৰনাথ দত্তই। দত্তই আমাক জানিবলৈ দিয়া অনুসৰি বিদ্যালয়ৰ পাঠদানৰ সময়ত শিক্ষক শিক্ষয়িত্ৰীসকলে ব্যাকৰণত বিশেষ গুৰুত্ব দিবলৈ সময় নাপায়, ফলত ছাত্ৰ ছাত্ৰীসকলে ব্যাকৰণৰ জ্ঞান আঁতিগুৰি মাৰি লাভ কৰিবলৈ সক্ষম নহয়। ইয়াৰ প্ৰভাৱ পৰে পৰৱৰ্তী পৰ্যায়ত। সেয়েহে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে যাতে ব্যাকৰণৰ ক্ষেত্ৰত নিজকে সম্পূৰ্ণ প্ৰস্তুত কৰিব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ এই সিদ্ধান্ত গ্ৰহণ কৰে। অতিকৈ প্ৰশংসনীয় বিষয়টো হ'ল যে যোগেন্দ্ৰনাথ দত্তই ছাত্ৰ ছাত্ৰীক এই শিক্ষা প্ৰদান কৰি আহিছে সম্পূৰ্ণ বিনামূলীয়াকৈ। সম্প্ৰতি গৰম বন্ধৰ সময়ত পুৱা এক ঘণ্টাকৈ তেওঁ ছাত্ৰ ছাত্ৰীসকলক শিক্ষাদান কৰি আছে যদিও বিদ্যালয় খোলা থকা বেলিকা বিয়লিৰ ভাগত এই শিক্ষা তেওঁ প্ৰদান কৰে। সেইকাৰণে মই 1.5 লাখ টকা দি পেলাই 14 পনীয়াত এটা মোৰ পেঞ্চনৰ পৰা টকা দি ঘৰ সাজি ল'লোঁ। সেই ঘৰটোতে ডেস্ক বেঞ্চ বনাই ল'লোঁ। বনাই লৈ তাতে মই 2007 চনৰ মাৰ্চৰ পৰা মই টিউচনটো আৰম্ভ কৰিলোঁ। তেতিয়াৰ পৰা এতিয়ালৈকে হৈ আছে। এতিয়া কণ্টিনিউ মোৰ দেওবাৰ বন্ধ নাই। সবদিনে মই 10টাৰ পৰা 11টালৈ ইয়াত 1 ঘণ্টা বা 11:30টালৈ 1.5 ঘণ্টা মই এতিয়া ক্লাছ কৰি আছোঁ। মই অকল ইংৰাজী গ্ৰামাৰ পঢ়োৱাওঁ। এইটো 9 আৰু 10ৰ ল'ৰা ছোৱালীয়ে গ্ৰামাৰখিনি নাজানে, মানে স্কুলত মাষ্টৰে পঢ়োৱাবও নোৱাৰে, সময় নাপায়, স্কুলৰ টাইমটো কম, আৰু গ্ৰামাৰটো শিকাবলৈ, টেন্সটো শিকাবলৈ, ভইচটো শিকাবলৈ, নেৰেশ্যন শিকাবলৈ ইহঁতৰ লগত লাগি থাকিব লাগিব। ল'ৰা ছোৱালীখিনিক মানে বেছি টাইম দিব লাগিব, কম টাইমত ইহঁতে সেইটো শিকিব নোৱাৰে। বিনামূলীয়াকৈ, কোনো পইচা পাতি নাই। এতিয়া মই আজি নাই অনা লাষ্টৰ দিনা ইহঁতৰ 10টা ল'ৰা ছোৱালীক মই 10খন ডিচনেৰি বিনামূলীয়াকৈ দিম, 10খন দিম। ইয়াত মানে মই এটা পৰীক্ষা পাতিম। সাধক খবৰৰ প্ৰতিবেদন, লোকেল 18।